এছিয়াৰ ভিতৰতে দ্বিতীয় এখন দলং বগীবিল দলং আৰু দেশৰ ভিতৰতে হ'ব আটাইতকৈ দীঘল দলং সৰ্বমুঠ 4.94 দৈৰ্ঘ্য কিলোমিটাৰ এই দীঘল দলং আমি আজি নিশাৰ যিটো যাতায়াতৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এই দলংখন নিৰ্মাণ কৰাত প্ৰথম প্ৰায় ব্যৱস্থাপক আদি কৰি মৰাজী দেশাই অস্থায়ী বাজপেয়ী বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আদি কৰি প্ৰতিজন এই দলংখন নিৰ্মাণ প্ৰক্ৰিয়াটো আৰু আধুনিক টেকন'লজি তৈয়াৰ কৰা হৈছে নিৰ্মাণ কৰা হৈছে এই দলংখন যোৱা 25 তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উদ্বোধন কৰিছে বৰ্তমান এই দলংখনৰ উত্তৰ পাৰ দক্ষিণ পাৰৰ যি সমন্বয় এনাৰ্জৰী আৰু যাতায়াতৰ সুব্যৱস্থা আছে এই দলংখনৰ ইয়াৰ তলত ৰেল যোৱাৰ যাতায়াতৰ সুবিধা কৰাইছে আৰু এই ওপৰত ইয়াক যান বাহন যোৱাৰ সুবিধা কৰাইছে আপোনালোকক দেখুৱাইছে অসমৰ আন্দোলনৰ শ্বহীদৰ লগতে অসমৰ আৰু 3 জন মানুহ এই দলংখনৰ নিৰ্মাণত তেওঁলোকৰ অৰিহণা আছে প্ৰাক্তন মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য সাংসদ অৰুণ শৰ্মা দেৱ আৰু কেশৱ কুমাৰ নক'লে নহ'ব এই দলংখন নিৰ্মাণ কৰোঁতে সুদীৰ্ঘ যিমান বছৰ লাগিলে যিসকল কৰ্মচাৰী কাম কৰিছিল তেওঁলোকৰ নিচামানে কাম কৰিছিল আৰু কাম কৰোঁতে যিসকলে যিসকলে পাৰ নহ'ব দিলে সেইসকলক আমি আজি পাব্লিক প্ৰেছৰ তৰফৰ পৰা তেখেতসকলৰ আত্মাৰ শান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ।